बैठे बैठे बोर हो गए, चलो खड़े होते हैं और सब मिलके डांस करते हैं। यीशु तू मेरा है खुदा, तू मेरे यीशुआ, संग तेरे मैं पूरा हूँ। हर पल मेरे संग तू है रहता, मुझ में तू है जीता, संग तेरे मैं चलता हूँ। सब कुछ है मुमकिन यीशु के ही नाम में, यीशु के ही नाम में। अब नहीं है कुछ मुश्किल यीशु के ही नाम में, यीशु के ही नाम में। यीशु के ही नाम में, यीशु के ही नाम में। कुछ मुश्किल यीशु के ही नाम में। ना मुझको है कोई डर, क्योंकि संग है यीशु मसीह। ना मुझको है कोई फिकर, क्योंकि संग है यीशु मसीह। ना मुझको है कोई डर, यीशु मसीह। ना मुझको है कोई फिकर, क्योंकि संग है यीशु मसीह। यीशु तू है सबसे महान, ऊंचा है तेरा नाम, महिमा हो तेरी। तेरी हम स्तुति करेंगे, नाचेंगे गाएंगे तारीफें तेरी। सब कुछ है मुमकिन यीशु के ही नाम में, यीशु के ही नाम में। अब नहीं है कुछ मुश्किल यीशु के ही नाम में। मुझ में है सामर्थ, मुझ में है योग्यता, कर सकता मैं सब कुछ, ना कोई रोक सकता। यीशु की मैं रचना, रचा उसके समान। कहने से थम जाते हैं ये आंधी और तूफान। झुकाऊं आसमान ये, हिलाऊं हर पहाड़ में, चलूं मैं पानी पे भी यीशु में विश्वास से। खोलूं अंधों की आंखें, भरूं मुर्दों में सांसें। सुन लो सब कान वालों मेरी हर एक बातें। अब देखते बहरे सुनने लगे, कमाल है तू। लंगड़े चलने फिरने लगे, गूंगे गाने लगे, बेमिसाल है तू। सब कुछ है मुमकिन यीशु के ही नाम में, यीशु के ही नाम में। अब नहीं है कुछ मुश्किल यीशु के ही नाम में, यीशु के ही नाम में। यीशु के ही नाम में। अब नहीं है कुछ मुश्किल यीशु के ही नाम में। ना मुझको है कोई डर, क्योंकि संग है यीशु मसीह। ना मुझको है कोई फिकर, क्योंकि संग है यीशु मसीह। ना मुझको है कोई डर, क्योंकि संग है यीशु मसीह। ना मुझको है कोई फिकर, क्योंकि संग है यीशु मसीह। ना मुझको है कोई डर, क्योंकि संग है यीशु मसीह। ना मुझको है कोई फिकर, क्योंकि संग है यीशु मसीह। चलो अब हम प्रार्थना करते हैं, गॉड से बातें करते हैं। हालेलुया, प्रेज द लॉर्ड। आप सबका स्वागत है। ये समय है प्रार्थना का। हम सब अपने हाथों को उठाएंगे, अपने आंखों को बंद करेंगे और प्रार्थना करेंगे। ओली ब्रान जान थती शोहरा बा सहांगा दी सो ले ब्रोदोन जान दली जाल दी जान दली जाल दी शोखो तो शाल हा ले ब्रोदो जान दले ले ब्रोदो ला ब्रदे ले ब्रोदो ला ब्रदे ले हे हे हा लान दिन दो रोबो शान दला हा सा खते हे
हमारा पहला प्रार्थना बिंदु है भजन संहिता इसका दूसरा अध्याय वचन 8 TLB से कहता है, केवल मांगो और मैं तुम्हें दुनिया के सभी राष्ट्रों को दूंगा। हम अन्य भाषा में प्रार्थना करेंगे आत्माओं के उद्धार के लिए और दुनिया के सभी देशों में शांति के लिए। हालेलुया, कीजिए प्रार्थना। लिब्रोनोमा शांदा ली जहला खान जो दुरबो शांदा लादा लिब्रोदोना ना मा जांदा लादा ले वरबो जांदा लादा लबा शांदा लादा लादा ला शांदा लादा लादा लिब्रोदोना मांदा लादा शांदा ले रे जो खतो रबा शांदा लिब्रोदो मांदा लांदा लबरा बरा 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 शांदा ला सही किते ओ रामा ना मा शांदा ला बरा बांदा ले ले बोलो बोलो बांदा ला बरा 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 बांदा ला बरा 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 बांदा लिम्नो मा शांदा ला ना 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 गदा ला गना गला गदा ला गदा ला दा ना गला गदा गला गदा गला गदा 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 लिम्नो मो शांदा ला ना ना मला गदा ला गदा ला दा गला दले दगले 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 मना शांता लिम्नो मो शांदा ला दले दलगा ना मना गला नगला गला मना दगला गला मना दगला मना दगला मना आई ची शोको लिम्नान दे दी दिली बिरी बिरी जाना ला बरा बांदा ला बरा दा शांदा ली जी हेरो दो बो शाला दा लिब्रो दो ना मा शांदा ली सिंग दो जाना ला दा दा ला दा लिब्रो दो ला बांदा ला दा शांदा ला दा ले दले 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 लिब्रो दो मो जाना ली जा ला कदी दा कले दले रेग दगले रेग दगले रेग दगले लिब्रो दो मान जा कदी लेग दगले रेग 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 दगले लिखा नमा शांता नमा सुन थोड़ो बो शांदा लबा लिब्रो दो बा शांदा ली जांदा लबा शांदा ला दा लबो शांदा लबा लिब्रो नो मो जांदा ला दा ली जा ला दी जा लग दी जग लग दी जग दग ली जग दग ली जग दग ली जग दग ली जग दा लिमो नो मान जले बो रो बो जाना मा नमा जी दे बोलो बो रो बांदा लबा रा बा से दे दे ले नो मो नो मो जांदा लबा रा बा ने ले बे दे बो उन्दा लबा दा लबा दा लबा शांदा ले दे शुरू बो le mana ma khanda landa le bele bele bo le bele bele bo le bele le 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 bo le bele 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 bro dolo bere bele bere bele bere ba shandala dare dare shandala bo shandala ba o dhanyawad parmeshwar dhanyawad dhanyawad parmeshwar ye prarthna prabhu yeshu masih ke naam mein amen hallelujah praise the lord bye bye friends god bless you subah suraj ke ugne se leke shaam ke dalne ka aapki stuti bharti सुबह सूरज के उगने से सुबह सूरज के उगने से लेके शाम के ढलने तक आपकी स्तुति बढ़ती देखो मेरे प्रभु सुबह सूरज के उगने से लेके शाम के ढलने तक आपकी स्तुति बढ़ती देखो मेरे प्रभु
के उगने से, सुबह सूरज के उगने से लेके शाम के ढलने तक आपकी स्तुति करती हूँ मेरे प्रभु। सुबह सूरज के उगने से लेके शाम के ढलने तक आपकी स्तुति बढ़ती हूँ मेरे प्रभु। सुबह सूरज के उगने से लेके शाम के ढलने तक आपकी स्तुति बढ़ती हूँ मेरे प्रभु। गाइए सुबह सूरज के उगने, सुबह सूरज के उगने से लेके शाम के ढलने तक आपकी स्तुति बढ़ती हूँ मेरे प्रभु। अब ये समय है बच्चों की रैप्सोडी का और हम बहुत अच्छी अच्छी बातें सीखने वाले हैं। प्रेज द लॉर्ड, ये समय है वास्तविकता संग्रह का माँ के साथ। आए माँ का स्वागत करें तालियों के साथ। प्रेज द लॉर्ड। हेलो बच्चों, ये समय है वास्तविकता संग्रह का और आज का वचन है परमेश्वर की भलाई के विषय में बात करो। भजन संहिता उसका 107 अध्याय और 8 वचन। लोग यहोवा की करुणा के कारण और उन आश्चर्य कर्मों के कारण जो वह मनुष्य के लिए करता है उसका धन्यवाद करें। कितना सुंदर वचन। परमेश्वर भला है और हमारी सारी स्तुति के योग्य है। जैसे ही आप वर्ष के अंतिम महीने में हैं, वैसे ही उन सभी अद्भुत वस्तुओं के विषय में सोचने के लिए समय निकालो जो परमेश्वर ने आपके लिए की है और इसके लिए परमेश्वर का धन्यवाद दो और दूसरों को भी अद्भुत वस्तुओं के विषय में बताओ जो उसने आपके लिए की है। उन्हें आपके उधार, चंगाई और चमत्कारों के विषय में बताओ। जैसे ही आप लगातार दूसरों को उसकी भलाई के विषय में बताते हैं, वैसे ही आप अपने जीवन में अधिक अधिक आशीषों का आनंद लेंगे। आओ हम प्रार्थना करें। इस प्रार्थना को आप मेरे पीछे बोल सकती हैं। धन्यवाद परमेश्वर आपकी भलाई और अनुग्रह के लिए। जहाँ कहीं मैं जाता हूँ वहाँ पर मैं इसके विषय में बात करता हूँ और जैसे ही दूसरे सुनते हैं वैसे ही वे भी आशीष पाते हैं। यीशु के नाम में आमीन।
वचन अध्ययन के लिए पढ़ सकते हैं प्रकाशित वाक्य उसका 12 अध्याय और 11 वचन। अगले रविवार हम फिर मिलेंगे। बाय बाय। ये समय घोषणा का है। मेरे पीछे इस घोषणा को बोलिए। समझने सर्वश्रेष्ठ बनने और अपनी परीक्षा में अच्छे अंकों से उत्तीर्ण होने के लिए मुझ में परमेश्वर की योग्यता काम कर रही है। हालेलुया। प्रेज द लॉर्ड। हालेलुया। কেনে আছে আপোনালোক? প্রেজ দ্য লর্ড। আপোনালোকক সকলোকে স্বাগতম জানাইছো। কওক আপোনালোকে কেনেদৰে আছে? কওক যে মই আশীর্বাদিত হৈ আছো বুলি। মই বহুত আনন্দিত আছো, হয়নে? এইটোৱেই ঈশ্বৰৰ ইচ্ছা হয়। আমি সদায় কেনেদৰে থাকিব লাগিব? আনন্দৰে। প্ৰেজ দ্য লৰ্ড। য'ত আপুনি আছে, আপোনাৰ ওচৰে পাজৰে আপোনাৰ বন্ধুসকল, ভাই ভনী যিকোনো আছে, হাই ফাই দি তেওঁলোকক স্বাগত কৰক। কওক যে আপোনাক স্বাগতম জনাইছো বুলি, আৰু আপোনাক চাই আনন্দিত হৈছো। হালেলুয়া। মই বিশ্বাস কৰিছো যে এতিয়ালৈকে আপোনালোক বহুত আনন্দ লাভ কৰিলে আৰু বহুতখিনি আপোনালোকে শিকিলে, আৰু এতিয়া সময় আছে বাইকৰ পৰা শিকিবলৈ। আৰু আজি আমি যি বিষয়ৰ ওপৰত কথা পাতিম, সেইটো হৈছে স্তুতি কি হয়, আৰাধনা কি হয়। ইংলিছত দুটা শব্দ আছে, ৱৰ্শ্বিপ এণ্ড প্ৰেইজ। কিন্তু হিন্দীত এই দুটা শব্দ আমাৰ বেলেগ বেলেগ নহয়। আমি স্তুতি আৰু আৰাধনা ক'ব পাৰোঁ। এই সময়ত বুজিবলৈ আমি ৱৰ্শ্বিপক আৰাধনা ক'ব পাৰোঁ আৰু প্ৰেইজক স্তুতি ক'ব পাৰোঁ। হালেলুয়া। হওক, আমি চাম যে ৱৰ্শ্বিপ আৰু প্ৰেইজ, স্তুতি আৰু আৰাধনা কি হয়। ৱৰ্শ্বিপ অৰ্থাৎ আৰাধনাৰ অৰ্থ হৈছে য'ত আপুনি ঈশ্বৰক চিনি পায়, আপুনি তেওঁৰ মহানতাৰ প্ৰশংসা কৰে, যেনেদৰে ঈশ্বৰ হয় তেওঁৰ আশীৰ্বাদবিলাকৰ। হালেলুয়া। আৰু নিজৰ প্ৰাৰ্থনা সেৱা বলিদানৰ দ্বাৰাই আমি ঈশ্বৰক চিনি পাওঁ, তেওঁৰ প্ৰশংসা কৰোঁ। ইব্ৰী 13 অধ্যায় তাৰ 15 পদত কি লিখা আছে আমি চাওঁ আহক। এইকাৰণে আমি তেওঁৰ দ্বাৰাই স্তুতিৰূপী বলিদান অৰ্থাৎ সেই ওঠসকলৰ ফল যিটো তেওঁৰ নামৰ অংগীকাৰ কৰে, ঈশ্বৰৰ কাৰণে সদা সৰ্বদাই উৎসৰ্গিত কৰক। হালেলুয়া। প্ৰেজ দ্য লৰ্ড। তেওঁ কি কৈ আছে? ঈশ্বৰক স্তুতিৰূপী বলিদান উৎসৰ্গ কৰক, অৰ্থাৎ স্তুতি অৰ্থাৎ প্ৰেজ আৰাধনাৰ এটা কৌশল হয়। যেতিয়া আমি ঈশ্বৰৰ স্তুতি অৰ্থাৎ প্ৰেজ কৰি আছো, আমি ঈশ্বৰৰ আৰাধনা কৰি আছো। যেতিয়া আমি কওঁ যে ঈশ্বৰ আপুনি কিমান ভাল হয়, আপুনি কিমান মহান হয়, দয়ালু হয়, কৃপালু হয়, সৰ্বশক্তিমান হয়, প্ৰেমী হয়, মোক কিমান আশীৰ্বাদিত কৰিছে, আপুনি সত্যনিষ্ঠা হয়, আমি কি কৰি আছো, ঈশ্বৰৰ চৰিত্ৰ অৰ্থাৎ কেনেদৰে ঈশ্বৰে তেওঁৰ কামসমূহ কৈছে, চিনি পাই আছে, তেওঁৰ প্ৰশংসা কৰি আছে। ইব্ৰী 13 অধ্যায় তাৰ 15 পদৰ অনুসাৰে স্তুতি আমাৰ ওঠৰ বলিদান হয়। অন্য ভাষাত বা শব্দত ঈশ্বৰক ধন্যবাদ দিয়া, ইয়াৰ অৰ্থ হৈছে স্তুতি আৰাধনাত আমি কি কৰোঁ, আমি ঈশ্বৰক ধন্যবাদ দিওঁ এই সকলো কাৰ্যৰ কাৰণে যিটো ঈশ্বৰে আমাৰ জীৱনত কৰিছে। আৰু বাক্যই কয় যে ঈশ্বৰৰ স্তুতি আৰাধনা কেনেদৰে কৰিব লাগে, আত্মা আৰু সত্যতাৰে। আৰু এইটো বহুত মহত্বপূৰ্ণ হয়
যে আমি ঈশ্বৰৰ স্তুতি কেনেদৰে কৰিম আত্মা আৰু সত্যতাৰ সত্যতাৰে। বহুতবাৰ লোকসকলে ভাবে যে স্তুতি আৰু আৰাধনা বেলেগ বেলেগ হয়, কিন্তু পাষ্টৰে আমাক বুজালে যে এইটো নহয়, স্তুতিয়ে আৰাধনা হয়। অৰ্থাৎ মই যদি কওঁ স্তুতি আৰাধনা কৰাৰ এটা কৌশল হয়, অৰ্থাৎ আমি ঈশ্বৰৰ আৰাধনা অন্য অন্য কৌশলৰে কৰিব পাৰোঁ, য'ত স্তুতি এটা কৌশল হয়। আপুনি জানেনে স্তুতি কৌশল হয়? য'ত আপুনি ঈশ্বৰৰ সেৱা কৰে সেইটো ঈশ্বৰৰ আৰাধনা কৰাৰ এটা কৌশল হয়। যিদৰে মই আপোনালোকক ক'লোঁ, আৰাধনা আমি বিভিন্ন ধৰণে কৰিব পাৰোঁ। স্তুতি এটা কৌশল হয় আৰু এইটো সকলোতকৈ ডাঙৰ কৌশল হয়। আৰু যেতিয়া আপুনি এই কথাক বুজি পাব, তেতিয়া আপুনি গম পাব যে এইটো কিমান মহত্বপূৰ্ণ হয়। আপোনাৰ আৰু ঈশ্বৰৰ মাজত যি সম্বন্ধ আছে সেইটো বিকশিত কৰিবৰ বাবে ইব্ৰী 13:15 আপোনালোকে চালে যে তাত লিখা আছে যে আমি আমাৰ এই স্তুতিৰূপী বলিদানক সদা সৰ্বদা উৎসৰ্গ কৰিব লাগে, অৰ্থাৎ নিৰন্তৰ সদায়, কেতিয়াবা কেতিয়াবা নহয়। পৰাই আমি বুজিব পাৰোঁ যে স্তুতি কিমান মহত্বপূৰ্ণ হয়। পৌলে কি কৈছে? নিৰন্তৰ নিৰন্তৰ নিৰন্তৰ, অৰ্থাৎ যেনেদৰে তাত লিখা আছে স্তুতিৰূপী বলিদান, হালিলুয়া। আৰু এইটো এটা কাম হয় যিটো নেকি ঈশ্বৰে আমাক দিছে। বলিদান বিভিন্ন ধৰণৰ হ'ব পাৰে। যেতিয়া আপুনি আপোনাৰ নিজৰ মূল্যৱান বস্তু ঈশ্বৰৰ বাবে এৰি দিয়ে, হালেলুয়া, নে আপুনি আপোনাৰ সময় ঈশ্বৰৰ আৰাধনাৰ বাবে বা সেৱাৰ বাবে দিয়ে, কিছুমান কৌশল হয় বলিদানৰ। কিন্তু আপোনাক, আপুনি জানেনে সকলোতকৈ ওখ সকলোতকৈ ডাঙৰ বলিদান কি হয়? স্তুতি, হালেলুয়া, হালেলুয়া, প্ৰেইজ দ্য লৰ্ড। আমাৰ ওঠৰ পৰা ওলোৱা সেই স্তুতিৰূপী বলিদান য'ত আমি ঈশ্বৰক ধন্যবাদ দিওঁ, সেইটো সকলোতকৈ মহত্বপূৰ্ণ আৰু ওখ কৌশল হয় ঈশ্বৰৰ আৰাধনা কৰা, প্ৰেইজ দ্য লৰ্ড। সেইকাৰণে সদায় ঈশ্বৰৰ স্তুতি আৰাধনা কৰিবলৈ সময় নিশ্চয় ওলাব। আত্মা আৰু সত্যতাৰে ঈশ্বৰৰ স্তুতি কৰক, ঈশ্বৰক ধন্যবাদ দিয়ক এই সকলো বিষয়ৰ বাবে যিটো নেকি ঈশ্বৰে আমাৰ বাবে কৰিলে। হালেলুয়া, সদায় সময় উলিয়াওক, হালেলুয়া। আৰু আপোনাৰ জীৱনত ঈশ্বৰৰ স্তুতি কৰাটো সকলোতকৈ মহত্বপূৰ্ণ বিষয় হৈ উঠক। হালেলুয়া, প্ৰেইজ দ্য লৰ্ড। তো কি কৰিব? সদায় ঈশ্বৰৰ স্তুতি আৰু আৰাধনা কৰক, হালেলুয়া। আৰু আপোনাৰ বন্ধুসকলকো ক'ব যে এইটো কিমান মহত্বপূৰ্ণ বিষয় হয়, হালেলুয়া। আৰু যেনেদৰে মই সদায় কওঁ যে এই প্ৰগ্ৰাম আপোনাৰ বন্ধুসকলৰ সৈতে নিশ্চয় চাব, আৰু এই প্ৰগ্ৰামৰ লিংকক আপোনাৰ বন্ধুসকলৰ সৈতে নিশ্চয় শ্বেয়াৰ কৰিব, আৰু ইয়াত যি যি বিষয়বিলাক কোৱা হ'ল সকলোকে ক'ব, সকলোকে জনাব যে স্তুতি কৰাটো কিমান জৰুৰী হয় আৰু এইটো আৰাধনা কৰাৰ কিমান ডাঙৰ কৌশল হয়। প্ৰেইজ দ্য লৰ্ড, হালেলুয়া। অহা ৰবিবাৰে আমি পুনৰাই লগ হ'ম, তেতিয়ালৈকে বাই বাই। প্ৰেইজ দ্য লৰ্ড, হালেলুয়া। যদি আপুনি আমাৰ এই প্ৰগ্ৰাম প্ৰথমবাৰৰ বাবে চাই আছে আৰু এতিয়ালৈকে যদি আপুনি প্ৰভু যীশুক আপোনাৰ স্বামী, আপোনাৰ বন্ধু বা আপোনাৰ লগৰ সৈতে গ্ৰহণ কৰা নাই, তো এইটো সময় হয় যে য'ত আপুনি মোৰ লগত প্ৰাৰ্থনা কৰিব পাৰে আৰু প্ৰভু যীশুক আপোনাৰ বন্ধু বনাব পাৰিব। গ্লৰি, হালেলুয়া। আৰু য'ত আপুনি আছে তাত আপুনি থিয় হওক, আপোনাৰ হাতক স্বৰ্গৰ ফালে তুলি দিয়ক আৰু চকু বন্ধ কৰক আৰু মোৰ পিছে পিছে কওক এই প্ৰাৰ্থনা কোৱা বহুত জৰুৰী আছে। আপোনাৰ হৃদয়ৰ পৰা বিশ্বাস কৰি কওক, মৰমীয়াল পিতৃ, মই মোৰ সম্পূৰ্ণ হৃদয়েৰে যীশু খ্ৰীষ্ট জীৱিত ঈশ্বৰৰ ওপৰত বিশ্বাস কৰিছোঁ যে প্ৰভু যীশুৱে ক্ৰুচত নিজৰ জীৱন দিলে, মোৰ আত্মাক ৰক্ষা কৰিলে আৰু ঈশ্বৰে তেওঁ মোৰ উদ্ধাৰ হৈ গ'ল সহল দ্বাৰাই অনন্ত জীৱনক গ্ৰহণ কৰিছোঁ। আজিৰ পৰা মই ঈশ্বৰৰ সন্তান হয়,
যীশুৰ নামত আমেন। প্ৰেইজ দ্য লৰ্ড, হালেলুয়া। যদি আপুনি আমাৰ লগতে প্ৰাৰ্থনা কৰিছে, তো ঈশ্বৰৰ এই মহান পৰিয়ালত আপোনাক স্বাগতম জনাইছোঁ। যদি আপুনি আমাৰ লগতে প্ৰাৰ্থনা কৰিছে, তেতিয়াহ'লে আপুনি চকু বন্ধ কৰক, য'ত মই আপোনাৰ কাৰণে প্ৰাৰ্থনা কৰিম। য'ত আপুনি আছে, আপুনি আপোনাৰ হাতক উঠাব পাৰে। মৰমৰ পিতৃ, মই আপোনাক ধন্যবাদ দিছোঁ সকলো সৰু সৰু ল'ৰা ছোৱালীৰ কাৰণে, ব্যক্তিৰ কাৰণে, সকলোৱে তেওঁলোকৰ জীৱন আপোনাক দিছে। ধন্যবাদ দিছোঁ প্ৰভু। মই কৈছোঁ অন্ধকাৰৰ, শয়তানৰ তেওঁলোকৰ জীৱনত একো অধিকাৰ নাই। যিছোঁ তেওঁলোকৰ জীৱনৰ প্ৰভু আৰু স্বামী হয়। তেওঁলোক আশীৰ্বাদিত আছে, তেওঁলোক সুৰক্ষিত আছে, দিব্য স্বাস্থ্য তেওঁলোকৰ হয়। মই তেওঁলোকক আশীৰ্বাদ দিছোঁ আপোনাৰ আত্মা, আপোনাৰ বাক্য, আপোনাৰ অনুগ্ৰহ, ঈশ্বৰ। এই প্ৰাৰ্থনা প্ৰভু যীশুৰ নামত বিচাৰিছোঁ, আমেন। প্ৰেইজ দ্য লৰ্ড, হালেলুয়া। স্বাগত জনাইছোঁ পুনৰবাৰ আপোনালোক সকলোকে ঈশ্বৰৰ এই মহান পৰিয়ালত, স্বাগতম জনাইছোঁ। প্ৰেইজ দ্য লৰ্ড। আৰু এইটো সময় হয় আমি ঈশ্বৰক আমাৰ দান দিব পাৰোঁ। আৰু য'ত আপুনি আছে, যদি আপুনি অনলাইন চাই আছে, তো ডিটেইলছ আপোনাৰ স্ক্ৰীনৰ ওপৰত আছে। আপোনাৰ মাতৃ পিতৃৰ সৈতে কথা পাতি বেংক ট্ৰান্সফাৰৰ দ্বাৰাই আপুনি আপোনাৰ দান দিব পাৰে। যদি আপুনি চেণ্টাৰত আছে, তেতিয়াহ'লে আপুনি আপোনাৰ দান চেণ্টাৰত দিব পাৰিব। আহক আমি দানৰ বাবে প্ৰাৰ্থনা কৰিম। প্ৰেইজৰ আমি আপোনাক ধন্যবাদ দিছোঁ দান আনিবলৈ অনুগ্ৰহ যোগ দিয়াৰ বাবে। এই দান আপোনাৰ আত্মাৰ যোগেদি পবিত্ৰ আৰু গ্ৰহণ হ'বলৈ যোগ্য হয়। আপোনাক প্ৰাৰ্থনা জনাইছোঁ প্ৰেইজৰ, যে যেনেদৰে আমি দিছোঁ, দিয়া আৰু লোৱাৰ অনুগ্ৰহ আমাৰ জীৱনৰ ওপৰত হওক। আমাৰ জীৱনত একো কমি একো ঘটি নাই। লোকে নাপি জুখি অতি পৰাকৈ আমাৰ কোলাত দি আছে। ধন্যবাদ দিছোঁ ঈশ্বৰ এই দানৰ ওপৰত। আপোনাৰ আশীৰ্বাদৰ আবাহনক বিচাৰিছোঁ। আশীৰ্বাদ বাঢ়ি আছে, মাল্টিপ্লাই হৈ আছে, ৰাইজৰ সকলো প্ৰয়োজনবিলাক সফলতাৰে পূৰণ হৈ আছে। ধন্যবাদ দিছোঁ পিতৃ ঈশ্বৰ। এই প্ৰাৰ্থনা যীশুৰ নামত বিচাৰিছোঁ, আমেন। প্ৰেইজ দ্য লৰ্ড, হালেলুয়া। প্ৰেইজ দ্য লৰ্ড। মই বিশ্বাস কৰিছোঁ যে আপোনালোক সকলোৱে বহুত আনন্দ লাভ কৰিলে। যিমানখিনি আজি আমি শিকিছোঁ, আৰু যেনেদৰে মই সদায় কওঁ যে যি যি আপুনি শিকিছে, সেইটো আপুনি আপোনাৰ লগৰসকলৰ সৈতে নিশ্চয় শ্বেয়াৰ কৰক, তেওঁলোকক কওক, হয়নে? আৰু আপোনাৰ নিজৰ গৃহ পৰিয়ালত সকলোকে নিশ্চয়কৈ ক'ব, হালেলুয়া। আৰু এইটো সময় হৈছে যে আমি এতিয়া ঈশ্বৰৰ ধন্যবাদ দিম। আৰু য'ত আপুনি আছে, তাত আপুনি থিয় হ'ব পাৰে। নিজৰ নিজৰ স্থানত থিয় হৈ আপোনাৰ হাত দুটা ওপৰ ফালে তুলি চকু বন্ধ কৰি ধন্যবাদ দিয়ক পিতৃ ঈশ্বৰ, তেওঁৰ প্ৰেম, দয়া, কৰুণা, প্ৰেমৰ বাবে। হালেলুয়া। প্ৰভু, আমি আপোনাক ধন্যবাদ দিছোঁ। ধন্যবাদ আপোনাৰ দয়াৰ বাবে, কৰুণাৰ বাবে পিতৃ ঈশ্বৰ। ধন্যবাদ দিছোঁ সকলো কণ কণ শিশুসকলৰ বাবে, সকলো ব্যক্তিৰ বাবে যিসকলে প্ৰগ্ৰাম চাই আছে প্ৰভু। নৰবাক্য তেওঁলোকৰ জীৱনত বাঢ়ি গৈ আছে পিতৃ। বাক্যৰ গভীৰতা তেওঁলোকৰ জীৱনত আহি আছে। তেওঁলোকে দৃঢ়তাৰে যাতে সেই বাক্যৰ প্ৰচাৰ কৰিব পাৰে, তেওঁলোকে বিজয়ী হয়, তেওঁলোক বুদ্ধিমান হয়। আৰু আপোনাৰ এই সৰ্বশক্তিমান আত্মাই তেওঁলোকৰ অন্তৰত মহান ৰূপেৰে কাম কৰি আছে পিতৃ ঈশ্বৰ। আৰু আপোনাৰ অনুগ্ৰহ মহান ৰূপেৰে তেওঁলোকৰ জীৱনৰ সকলো ক্ষেত্ৰত কাম কৰক। তেওঁলোক সুৰক্ষিত আছে প্ৰভু, ধন্যবাদ। তেওঁলোকক আশীৰ্বাদ কৰিছে, ধন্যবাদ। দিব্য স্বাস্থ্য তেওঁলোকৰ হয় প্ৰভু। তেওঁলোকৰ ঘৰত শান্তি আনন্দ আছে, তেওঁলোকে সকলোৰে পৰিপূৰ্ণ হৈ আছে প্ৰভু। আমি আপোনাক ধন্যবাদ দিছোঁ। আমি ধন্যবাদ দিছোঁ আত্মিক শিকোৱাৰ বাবে ত্ৰিশৰ। আমি আপোনাক ধন্যবাদ দিছোঁ। এই সকলো প্ৰাৰ্থনা প্ৰভু যীশুৰ নামত বিচাৰিছোঁ, আমেন। মোৰ লগত আপোনালোকে ক'ব পাৰে, পিতৃ ঈশ্বৰৰ প্ৰেম, প্ৰভু যীশুৰ অনুগ্ৰহ আৰু পবিত্ৰ আত্মাৰ সহভাগিতা আমাৰ লগত সদায় বাবে বনি থাকক। প্ৰভু যীশুৰ নামত আমেন। নিশ্চয়ে দয়া আৰু কৰুণাই মোৰ জীৱনত বাস কৰিব, যেনেকৈ মই সদায়ৰ বাবে ঈশ্বৰৰ গৃহত নিবাস কৰি। প্ৰভু যীশুৰ নামত আমেন। প্ৰেইজ দ্য লৰ্ড, হালেলুয়া। অহা ৰবিবাৰে আমি পুনৰ মিলিম। আৰু তেতিয়ালৈকে বাই বাই। আৰু ঈশ্বৰে আপোনালোকক আশীৰ্বাদ কৰক। মই জানো তোমালোকে বহুত আনন্দিত হ'লা, আৰু যদি আনন্দ হ'বলৈ আছে তোমাৰ লগৰ কেইটাৰ লগত আৰু কৰিবা। বাই বাই।
subscribe to our channel, hit the bell icon, like, comment and share. Thank you and God bless you. Thank you.